মই এতিয়া যাব ওলাইছোঁ বেংকত, আমাৰ আদাবাৰী তিনিআলিৰ বেংকত যাম। মৰমৰ একাউণ্টত অলপমান পইচা ৰাখিব লাগে। গুড মৰ্ণিং, আয়ুষ ব্লগৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনালোঁ। আৰু আপোনালোকৰ খবৰ নিশ্চয় ভাল, আৰু আপোনালোকৰ আশীৰ্বাদত আমিও আছোঁ ভালে কুশলে। আৰু এতিয়া দৈনন্দিন কামবোৰ কৰিবই লাগিব। উঠিলোঁ, উঠি মৰমক পঠালোঁ স্কুলত, আৰু আজিৰ পৰা 9টাৰ পৰাই ক্লাছ হ'ব। তো সেই মৰমক পঠালোঁ স্কুলত, আৰু ৰাজে বজাৰত গৈছিলে। বজাৰত গৈ পেলাই আনিলে মাছ, মই ফ্ৰিজত ৰাখি দিলোঁ। মাছ আনিলে আৰু অকণমান চব্জি তব্জি গাখীৰ টাখি কিবা তেনেকৈ আনিলে, আৰু মই এতিয়া বহাই দিছোঁ চাহ, এইফালে বহাই দিছোঁ চাহ। আৰু মই কি ক'ম, তেনেকৈ চলি যাব লাগিব নহয় জানো। সকলোৰে দৈনন্দিন কামৰ ই আছে, মানে সদায় একেটা কামকে কৰিব লাগে। অলপমান সাল সলনি হয়, মানে কি আজি ধৰক এইটো বনালোঁ, কালি সেইটো বনালোঁ, বা আজি ইয়াতে গ'লোঁ, কালি তাতে গ'লোঁ, তেনেকুৱা কিছুমান কামবোৰ থাকে। কিন্তু দৈনন্দিন প্ৰায় একে বুলি ক'লেও ভুল নহয়। আৰু এইফালে আমাৰ আগফালৰ পানীটো যোৱাই নাই, পিছফালৰ পানীটো কেতিয়াবাই গ'ল, যোৱাকালি পৰহিয়ে গৈছে আচলতে। আৰু আগফালৰখিনি কিন্তু যোৱা নাই, বহুত লেতেৰা হৈ আছে, তাকে চাফা কৰিব লাগিব। ৰবতেই, মই চুপাৰকেইজন আহিছে, ক'ব লাগিব সিহঁতক, জাবৰবিলাক ভালকৈ চাফা নকৰে। খাই লওঁ মই চাহখিনি। এইফালে ফেন দিয়া আছে। লৈছোঁ সান্দহগুড়ি গাখীৰ চাহ, মই এনেকৈ খাই বহুত ভাল পাওঁ। আৰু ইয়াৰ লগত কি চামুচ লৈছোঁ চাইছেনে, মোৰ বাচনবোৰ ধোৱাই নাই এতিয়ালৈকে। এতিয়া লৈছোঁ এয়া কাটা চামুচ, ওলাব এলা চকেছত আছে, আৰু চামুচবোৰ ওলোৱা নাই, এইখনেৰে খাম মই। সৰুৰ পৰা কিয় জানো নাজানো, সান্দহগুড়ি, চিৰাগুড়ি, মুড়িগুড়ি এইবিলাক খুব ভাল পাওঁ মই। পিছত কথা পাতিম আপোনালোকৰ লগত। আৰু মই গা পা ধুই আহিলোঁ, আৰু এতিয়া বনাব লৈছোঁ ভাত। আৰু ভাত বনোৱাৰ আগত ভাজি আছোঁ মাছ, এয়া এইফালে আছোঁ। আজি মই বনাম এয়া, যোৱাকালি আনিছিলোঁ যে পাণ্ডু বজাৰৰ পৰা, লাউৰাগেৰে বনাম মাছ, আৰু বিলাহী বনাম, আৰু পটল ভাজি। এতিয়া ৰাখোঁ বাৰু। আজি বহুত কাম কৰি আছোঁ, পিছফালৰ আগফালৰ চাফাই কামবোৰ কৰি আছোঁ। আৰু ৰাজেও ট্ৰেংকি চেংকি চাফা কৰিলে, কৰি পেলাই গৈছে, আৰু মই এনেকৈ এইফালে ভাত বহাই আছোঁ, সেইফালে পিছফালে কাপোৰ ধোৱা কিবা কৰি আছোঁ। এইখিনি হৈ গ'ল মাছৰ তৰকাৰীখন, আৰু বিলাহী কাটি ৰাখিছোঁ, মাছেৰে বনাম। আৰু এতিয়া ইয়াতে মই বাচিছোঁ শাক, পালেং শাক বেছিকৈ আনিছিলে ৰাজে, এয়া বহি লৈ পেলাই ইয়াতে তলতে ধুনীয়াকৈ বাচি আছোঁ। আৰু মোৰ শাক বাচিলে চাইছেনে, শাক কম ওলায় আৰু এইবিলাক বেছি ওলায়, লেতেৰাবিলাক কিমান যে পেলাওঁ, চব বাচি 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 এইবিলাক পেলাই দিছোঁ মই। মই আগৰ পৰাই তেনেকুৱা, এতিয়া বোলে নহয়, মই মানে শাক বাচিলে নহয়, খোৱাখিনি কম ওলায়, পেলাই দিয়াখিনি বেছি ওলায়। আৰু ইয়াতে আছে এতিয়া এইখিনিও আছোঁ, ঠিক আছে আপোনালোকৰ লগত আৰু পিছত মই কথা পাতিম দেই। চব্জি তব্জি মোৰ হৈ গ'ল, শাক ভাজি, চব্জি, ভাতকেইটা অকণমান দেৰিকৈ বনাম, কাৰণ মই লিচু খাই আছোঁ, কিন্তু এনেকৈ অসুবিধা, এখন হাতেৰে এৰাব বৰ অসুবিধা। এখন হাতত মোবাইল, এখন হাতত লিচু, এৰাইছোঁ। তাৰপিছতে বহুত ধুনীয়া মিঠা যোৱাকালি ৰাতি আনিছে ৰাজে। ভাতকেইটা অলপমান দেৰিকৈ বনাম, কাৰণ মৰমৰ আঢ়ৈটাত ছুটি হয়, আৰু এতিয়াই যদি বনাওঁ
এতিয়া 1 বাজিল, 1:30 বনাম, নহলে ভাতকেইটা ঠাণ্ডা হৈ গ'লে ভাল নালাগে। তো তেনেকে মই এতিয়া যাব ওলাইছোঁ বেংকত, আমাৰ আদাবাৰী তিনিআলি বেংকত যাম। মৰমৰ একাউণ্টত অলপমান পইচা ৰাখিব লাগে, সেয়ে যাব ওলাইছোঁ। এতিয়া 1:15 হ'ল, যাওঁ অলপ সোনকালে কাৰণ ৰাস্তাটো ক্ৰছ কৰোঁতেও অলপ মানে এই হয়, জাম থাকে কেতিয়াবা এইটো ৰাস্তাৰ পৰা সেইটো ৰাস্তা, ট্ৰেফিক পুলিচে যেতিয়া যাব দিব তেতিয়াহে মই যাব পাৰিম। সেইটো কাৰণে অলপমান টাইম হাতত লৈ পেলাই গৈ আছোঁ। তো গৈ থাকোঁ এতিয়া মই বেংকলৈকে। মোৰ এই আগৰ নিচিনা একে অৱস্থা হৈছে, চুলিবিলাক ওলাই থাকে, ভালকৈ মাৰিব নোৱাৰোঁ। আজি আৰু শুনি পালোঁ যে ল'ৰা মানুহক মানে পুতেকক চুলি মাকৰ চুলি ধৰিব দিব নাপায়, তেনেকৈ শুনিলোঁ। গতিকেতো আৰু দিব নোৱাৰোঁ, এনেকৈ থাকিব লাগিব। তাৰপিছতে মৰমৰ টোপনিৰ পৰা উঠিলে, টোপনিৰ পৰা উঠিলে মই আজি নুশুলোৱে অলপমান ৰাস্তাত খোজকাঢ়ি আছিলোঁ লগৰীয়াৰ লগত। আৰু এতিয়া টোপনিৰ পৰা উঠি পঢ়িব লাগে, কিন্তু চাই আছে এয়া কাৰ্টুন, আৰু এইফালে খোৱা দিছোঁ। তো সেয়ে, আৰু আজি বুধবাৰ যেতিয়াতো নামঘৰত যাব, এতিয়া আহি পেলাই কি কৰে নাজানো, পঢ়াখিনি পঢ়ে নে নপঢ়ে কিহে জানে আৰু। তো ঠিক আছে, আজি ভিডিঅ'টো মই ইয়াতে সমাপ্ত কৰিছোঁ। নেক্সট ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈকে সকলোকে বাই বাই।